Hello friends, welcome to Designing and Fabrication. আজি আমি ডিসকাস কৰিম workshop calculation and science or এখন important paper already ITI এখন পেপাৰ আহি গৈছে আৰু সেইখন পেপাৰে আমি ইয়াত ডিসকাস কৰিম টোটাল 25 টা কোৱেশ্চনছ আছে 25 টা আমি ডিসকাস কৰিম মানে এইখিনিৰ পৰাই নেক্সট ৰিক্ৰুটমেন্ট হওক বা নেক্সট আকৌ ITI এক্সাম হওক আৰু এপ্ৰেন্টিছ এক্সামো হওক এইবিলাকৰ কোৱেশ্চন আহিব সিমিলাৰ কোৱেশ্চনছ আহে বা কিতাবা একেই কোৱেশ্চনো আহি যায় তো সেইকাৰণে আমি এইখিনি কোৱেশ্চন এতিয়া ডিসকাস কৰিম আৰু এইখিনি এটা যিকোনো এটা ট্ৰেডৰ কাৰণে নহয় ওয়াৰ্কশপ ক্যালকুলেশন আৰু ইঞ্জিনিয়াৰিং ড্ৰয়িং প্ৰত্যেকটো ট্ৰেডৰ কাৰণেই হয় যিমান টেকনিক্যাল ট্ৰেডছ আছে আৰু ইয়াৰ অলৰেডি প্লেলিষ্ট বনাই থোৱা আছে যদি চোৱা নাই তেনেহলে গৈ চাই ল'ব তো ইয়াত আমি স্টাৰ্ট কৰিব গৈছো ইয়াত ফাৰ্স্ট কোৱেশ্চনটো আহিছে যে ইউনিট অফ লেন্থ ইন এসআই সিস্টেমত কি হয় তো এসআই সিস্টেমত ইউনিট অফ লেন্থ হৈছে মিটাৰ আৰু মিটাৰটো এসআই সিস্টেম বা এমকেএছত বুলি কোৱা হয় এমকেএছ মানে মিটাৰ কিলোগ্ৰাম সেকেন্ড তেনেকৈ সিজিএছও আছে এফপিএছও আছে সিজিএছ মানে হৈছে সেন্টিমিটাৰ গ্ৰাম এণ্ড সেকেন্ড আৰু এফপিএছ হৈছে ফুট পাউণ্ড এণ্ড সেকেন্ড হেতু মানে লেন্থ যিটো ডিসটেন্স হেতু বুজায় লেন্থ প্লাস তাৰ ওয়েট কিমান আৰু সেকেন্ড মানে টাইম ফৰ্ম টাইমৰ ইউনিটটো বুজায় টাইমৰ ইউনিটটো সদায় সেকেন্ডে থাকিব লাগিলে এটো এমকেএছ হোক ইয়া ফিৰ এটো এফপিএছ হোক আৰু ইয়া সিজিএছ হোক টাইমৰ ইউনিটটো সদায় সেকেন্ডে থাকে তো ইয়াত লেন্থৰ ইউনিট কৈছে হেতু হৈছে মিটাৰ এন এমকেএছ আৰু হেতুকে এমকেএছটোকে এসআই বুলি কোৱা হয় নেক্সট কৈছে ইউনিট অফ পাৱাৰ ইন এসআই সিস্টেম তো ইউনিট অফ পাৱাৰ এসআই সিস্টেমত what is the unit of power in SI system কিন্তু ইয়াত অপচনত watt নাই অপচনত যদি watt নাই তেতিয়ালে 1 watt is equal to 1 joule per second 1 joule per second মানে joule হৈছে unit of energy আৰু second হৈছে unit of time তো energy by time is equal to power হেতু কেনেকৈ পাইছো হেতু এই ফৰ্মুলা আছে energy is equal to voltage into current into time আমি আগত ফৰ্মুলা এটা পাই আহিছো যে এটা ফৰ্মুলা পাইছো h is equal to I square into RT হেতু ফৰ্মুলা আমি ৰেজিস্ট্যান্স ওয়েল্ডিংত পাইছিলো ৰেজিস্ট্যান্সৰ ফৰ্মুলাত যে এনাৰ্জি ইজ ইকুৱেল টু ভোল্টেজ ইনটু কাৰেন্ট ইনটু টাইম তো আৰু পাৱাৰ ইজ ইকুৱেল টু ভোল্টেজ ইনটু কাৰেন্ট সো পাৱাৰ ইজ ইকুৱেল টু যদি ভোল্টেজ ইনটু কাৰেন্ট হয় আৰু যদি এনাৰ্জি ইজ ইকুৱেল টু ভোল্টেজ ইনটু কাৰেন্ট ইনটু টাইম হয় তো আমি সেই তাৰ পাৱাৰটো পুট কৰি দিলে পাৱাৰ ইজ ইকুৱেল টু পাই যাম এনাৰ্জি বাই টাইম তো এনাৰ্জি বাই টাইম মানে কি 1 watt ইজ ইকুৱেল টু 1 joule বাই মানে 1 সেকেন্ড হেতুৱে তো ইয়াত অপচনত কারেক্ট आंसर হ'ব জুল বাই সেকেন্ড নেক্সট পইণ্টটো কৈছে 7 মিটাৰ এণ্ড 25 সেন্টিমিটাৰ তো 1 মিটাৰ ইজ ইকুৱেল টু 1 মিটাৰ ইজ ইকুৱেল টু 100 সেন্টিমিটাৰ আৰু 7 মিটাৰ ইজ ইকুৱেল টু 700 সেন্টিমিটাৰ তো 700 সেন্টিমিটাৰ প্লাস 25 সেন্টিমিটাৰ ইজ ইকুৱেল টু 725 সেন্টিমিটাৰ কিন্তু দুটাৰ ইউনিট একে হ'ব লাগিব মিটাৰৰ লগত সেন্টিমিটাৰ ডাইৰেক্ট যোগ কৰিব নোৱাৰি তো 7 মিটাৰটো আমি 700 সেন্টিমিটাৰলৈ কনভাৰ্ট কৰি লৈছো তাৰ পাছত 700 প্লাস 25 সেন্টিমিটাৰ ইজ ইকুৱেল টু 725 সেন্টিমিটাৰ ইয়াৰ পাছত 725 সেন্টিমিটাৰ পালো ইয়াৰ পাছত নেক্সট 4 নম্বৰটো কৈছে পিগ আইৰন ইজ ম্যানুফ্যাকচাৰ ইন ব্লাষ্ট ফাৰ্নেস পিগ আইৰনটো সদায় ব্লাষ্ট ফাৰ্নেছত হয় আৰু কাষ্ট আইৰন সদায় কোপলাত হয় সি এই এলফাবেটটো মনত আহিব লাগিব কাষ্ট আইৰনৰ কাৰণে সি কোপলাত সদায় কোপলা ফাৰ্নেছত কাষ্ট আইৰন হয় আৰু বাকি পিগ আইৰনটো ব্লাষ্ট ফাৰ্নেছত হয় আৰু বাকি যিকেইটা অপচন আছে সেইবিলাকত ৰট আইৰন হয় ৰট আইৰনটো সফট ৰট আইৰন আৰু ইয়া পিগ আইৰনৰ কাৰণে ব্লাষ্ট ফাৰ্নেস নেক্সট পইণ্টটো কৈছে বিয়াৰিং আৰ মেড আউট অফ এটা কিহৰ দ্বাৰা বিয়াৰিং মেটেলটো বনোৱা ইয়াত হ'ব কপাৰ এলয়জ কাৰণ বাকিবিলাক অপচন কাৰেক্ট নহয় কাৰণ এইবিলাক লো মেল্টিং পইণ্ট মেটেল হয় যেনেকৈ জিংক টিন লেড এইবিলাক হৈছে যে জিংকৰ হৈছে 419 ডিগ্ৰী সেলসিয়াছ টিনৰ 232 লেডৰ হৈছে 327 তো এইবিলাক মানে লো মেল্টিং পইণ্ট এইবিলাকৰ পৰা বিয়াৰিং মেটেল বনোৱা নহয় কপাৰৰ 1083 ডিগ্ৰী সেলসিয়াছ কাৰণ কপাৰ এলয়জ হ'ব ইয়াত কাৰেক্ট কিন্তু এতিয়া কপাৰৰো বনোৱা নহয় ইয়াত অপচনত কপাৰ আছে কাৰণে কপাৰ এলয়জ কাৰেক্ট হ'ব কিন্তু একচুয়ালি এতিয়া আজিকালি ক্ৰোমিয়াম ষ্টিলৰ বনোৱা হয় বা ষ্টেইনলেছ ষ্টিলৰো কিছুমান থাকে আৰু ক্ৰোমিয়াম ষ্টিলৰ থাকে ক্ৰোমিয়াম ষ্টিল এটো কাৰণে কয় কাৰণ ষ্টিলত 1.5% ক্ৰোমিয়াম থাকে ক্ৰোমিয়ামৰ পাৰ্চেন্টেজটো বেছি থাকে কাৰণ ক্ৰোমিয়ামৰ পাৰ্চেন্টেজটো যেতিয়া বেছি থাকে তেতিয়া তাত ৰাষ্টেড নহয় তাত মানে কৰোজন নহয় কৰোজনৰ পৰা যেটো মামৰে ধৰা এবিলিটিটো তাত কমি যায় তো হেতু কাৰণে ক্ৰোম ষ্টিল ইউজ কৰা হয় ক্ৰোম ষ্টিল বুলি কয় কাৰণ তাত ক্ৰোমিয়ামৰ পাৰ্চেন্টেজ মানে নৰমেলতকৈ বেছি থাকে 1.5% তো আজিকালি এটোৱে ইউজ কৰা হয় কিন্তু এটা অপচনত কপাৰ এলয়জ আছে কাৰণে কপাৰ এলয়জ নেক্সট 6 পইণ্টটো কৈছে নন মেটেল দ্যাট উইল কন্ডাক্ট ইলেক্ট্ৰিসিটি ইজ গ্ৰাফাইট যেটো নন মেটেল হয় কিন্তু ইলেক্ট্ৰিসিটি কন্ডাক্ট কৰে এটো হৈছে গ্ৰাফাইট কাৰেক্ট आंसर ইজ গ্ৰাফাইট নেক্সট 7 কোৱেশ্চনটো কৈছে প্ৰপাৰ ফ্ৰেকচন উলিয়াব কৈছে সদায় মনত ৰাখিব লাগিব যে প্ৰপাৰ ফ্ৰেকচন মানে য'ত ওপৰটো সদায় সৰু থাকে আৰু তলৰটো ডাঙৰ থাকিব মানে নিউমাৰেটৰটো সদায় তাৰ স্মল ভ্যালু থাকিব আৰু ডিনোমিনেটৰটো ডাঙৰ ভ্যালু থাকিব তো ইয়াত
যেটো 2/3 হেতুতে অকল ওপৰত হৰু তলত ডাঙৰ আছে বাকি যিখিনি আছে সেইখিনি ক্যালকুলেশন কৰি উলিয়ালে সেইখিনি ইম্প্ৰপাৰ ফ্ৰেকশন হয় মানে সেইখিনি ওপৰৰ ভ্যালুটো ডাঙৰ তাৰ তলৰ ভ্যালুটো হৰু ডেনোমিনেটৰটো হৰু সেইকাৰণে এটা ইম্প্ৰপাৰ আৰু প্ৰপাৰত সদায় নিউমাৰেটৰটো হৰু হ'ব আৰু যেটো ডেনোমিনেটৰ হেতু লাৰ্জ ডেনোমিনেটৰ হ'ব নেক্সট 8 পইণ্টটো কৈছে 1/8 ইন দা ডেসিমেল ফৰ্মত মানে পইণ্টত কনভাৰ্ট কৰিব লাগে তো পইণ্টত কনভাৰ্ট কৰিবলৈ আমি 1/8 টোক 10/80 কৰিব পাৰো একেটাই কথা 1/8 = 10/80 ওপৰত 10 ৰে মাল্টিপ্লাই কৰিলো তললৈ 10 ৰে মাল্টিপ্লাই কৰিলো আৰু বা আমি লিখিব পাৰো যে 1/8 = 10/8 হোল ইনটু 1/10 একেটাই কথা 1/8 = 10/8 হোল ইনটু 1/10 তেতিয়া আমি 10/8 টোক ডিভাইড কৰিলো 10/8 ক আমি ডিভাইড কৰাৰ পাছত পালো 1.25 = 1.25 পালো এতিয়া 1.25/10 1/8 = 1.25/10 কাৰণ আমি এই বস্তুটো নি ইয়াত বহাই দিলো তো 1/8 হৈ গল 1.25/10 10 ডিভাইডেড মানে পইণ্টটো এঘাত আগত আহি যাব এটা সংখ্যা আগত আহি যাব তো 1/8 = 0.125 তেনেকে নেক্সট 9 কোৱেশ্চনটো কৈছে যোগ কৰিব লাগে 1/3 + 2/3 সো এটো হ'ব 1 + 2 / 3 এই দুটা একেই আছে বেস তলৰ ডেনোমিনেটৰ দুটাৰে 3 3 আছে সেইকাৰণে ডাইৰেক্ট যোগ হৈ যাব যদি বোলে এনেকুৱা নাই এটা 1/2 আছে প্লাস এটা 2/3 আছে তেতিয়া হলে দুটাৰে এলসিএম উলিয়াব লাগিব মানে লোৱেষ্ট কমন ফ্যাক্টৰ এলসিএম ওলোৱাৰ পাছত মানে প্লাস হ'ব কিন্তু ইয়াত দুইটাই 3 আছে তো ইয়াত ডাইৰেক্ট 1 + 2 / 3 হ'ব 1 + 2 মানে 3 / 3 মানে 1 নেক্সট 10 কোৱেশ্চনটো কৈছে স্কয়াৰ ৰুট উলিয়াব লাগে 6² + 8² তো 6² মানে 36 আৰু ইফালে 8² মানে 64 তো হেতু হ'ব 10² যেতিয়া এনেকুৱা স্কয়াৰ ৰুট 10 মান থাকে তেতিয়া আমি বুজিম যে 10 ৰ পাৱাৰ হৈছে 1/2 10 ৰ পাৱাৰ 1/2 আৰু এটো কি আছে স্কয়াৰ ৰুট 10² মানে স্কয়াৰ ৰুট মানে হৈছে 10 ৰ পাৱাৰ 1/2 আৰু এটা আছে স্কয়াৰ মানে ইনটু 2 এই 2 টো কেনসেল ৰুট থকা মানে 1/2 পাৱাৰ 1/2 মানে এটো স্কয়াৰ ৰুট বুজায় আৰু 10 স্কয়াৰ মানে আৰু এটা 2 আছে সো এই 2 টো কেনসেল গল সো 10 পাৱাৰ 1 10 পাৱাৰ 1 মানে 1 10 পাৱাৰ 1 মানে 10 সদায় ইয়াৰ পাৱাৰ ওপৰত 1 টা থাকে যিকোনো এটা সংখ্যা থাকক 5 6 যিকোনো সংখ্যাই থাকক যদি তাৰ পাৱাৰ ওপৰত একো নাই মানে 1 আছে 10 ৰ পাৱাৰ 1 মানে 10 হেতু ইয়াত কোৱা হৈছে তাৰ পাছত নেক্সট 11 কোৱেশ্চনটো কৈছে স্কয়াৰ ৰুট 49 প্লাস স্কয়াৰ ৰুট 49 মাইনাস স্কয়াৰ ৰুট 49 তো ইয়াতটো দুটা সেম আছে হেতুটো কেনসেল যাবই প্লাস মাইনাসত কাৰণ দুইটা একেই আছে নেক্সট √49 মানে হৈছে 7 স্কয়াৰ 49 মানে 7 স্কয়াৰ আৰু ইয়াত মানে কি √over মানে কি √over মানে হৈছে 1/2 আৰু ইফালে 7 স্কয়াৰ মানে আৰু ইনটু 2 সো 2 টো কেনসেল গল 7 পাৱাৰ 1 মানে 7 নেক্সট 12 কোৱেশ্চনটো কৈছে স্কয়াৰ ৰুট অফ 529/1764 সো 529 মানে 23 স্কয়াৰ আৰু 1764 মানে 42 স্কয়াৰ একেটা ফৰ্মুলা 23/42 হৈ যাব আৰু কেতিয়াবা এনেকৈ থাকে 3 স্কয়াৰ ৰুট x এটোৰ ভ্যালু আকৌ x টু দি পাৱাৰ 1/3 যদি ইয়াত একো নাথাকে তেতিয়ালে হেতু হ'ব 1/2 আৰু যদি ইয়াত 3 থাকে তেতিয়ালে 1/3 হ'ব নেক্সট 13 টো কৈছে এটো 4:8 যেটো এনেকে 4 অনুপাত 8 এটোক আমি লিখিব পাৰো 4/8 এনেকে লিখিব পাৰো তো 4:8 এটোক আমি 4/8 6/x তো x আমি ক্ৰস মাল্টিপ্লিকেশন কৰিলো মানে এটো x ৰ ভ্যালু পালে গল ইফালে 8 * 6 আৰু ইফালে ডিভাইড বাই 4 তো এটো আমি পালো 8 * 48 হৈ গল 48/4 মানে 12 ক্ৰস মাল্টিপ্লিকেশন কৰি x 12 নেক্সট 14 টো কৈছে 25 ৰ পার্সেন্টেজ অফ 1250 তো পার্সেন্টেজ মানে জানো আমি 1/100 সো 25/100 কৰিলো আৰু ইফালে ইনটু কৈছে 1250 এটো ফৰ্মুলা উলিয়াই দিলে তো 25/100 * 1250 তো ইয়াক আমি 25/100 টো আমি 1/4 ও লিখিব পাৰো সো 1/4 আৰু ইফালে ইনটু 1250 মানে 1250 ডিভাইড বাই 4 ইজ ইকুৱেল টু 312.5 নেক্সট 15 টো কৈছে পার্সেন্টেজ ইজ ইকুৱেল টু বাৰদাই পার্সেন্টেজ মানে যেটো পার্সেন্টেজ আমি বুজাও হয় পার্সেন্টেজ মানে কি এটা x ৰ পার্সেন্টেজ মানে আমি আৰু x * 1/100 বুজাও তো যেটো মানে ডেনোমিনেটৰটো সদায় 100 হয় ডেনোমিনেটৰটো সদায় 100 থাকে ওপৰত যেটো ভ্যালু থাকিব হেতুই হ'ব কাৰণ 1 ইনটু সেই ভ্যালুটো সেইকাৰণে ভ্যালুটো থাকিব আৰু ডিভাইড বাই 100 সো নেক্সট 16 টো কৈছে তো ইয়াত আমি উলিয়াব লাগে যে বলছৰ পার্সেন্টেজ কিমান সো ইয়াত আমি ধৰি ললো যে
let x বলটোৰ পাৰ্চেণ্টেজ x আৰু টোটেল 25টা পাৰ্ট আছে আৰু বল্ট আছে 5টা সো 5/25 আৰু ইন টাৰ্মছ অফ আমি পাৰ্চেণ্টেজ উলিয়াব লাগে সো x * 1/100 5/25 আৰু ইফালে x * 1/100 সো x ৰ ভ্যালু মানে ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিলো 100 টো ওপৰলৈ গুচি গ'ল 5/25 * 100 হৈ গ'ল সেইটো হ'ল মানে x = সো ইফালে 25 দি কাটি দিলো 4 25 100 5 4 * 20 25% কাৰণ আমি এইটো পাৰ্চেণ্টেজ উলিয়াইছো পাৰ্চেণ্টেজ উলিয়াবৰ কাৰণে সেই পাৰ্চেণ্টেজৰ সিম্বলটো লাগিব 20% 5 4 * 20 20%. নেক্সট ফ'ৰ্চৰ ইউনিট হৈছে মাছ ইনটু এক্সেলাৰেশ্যন মাছ ইনটু এক্সেলাৰেশ্যন মানে মাছৰ ইউনিট হৈছে কেজি আৰু এক্সেলাৰেশ্যনৰ ইউনিট হৈছে মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ আৰু ইয়াকে কয় ফ'ৰ্চৰ ইউনিটটো মাছ ইনটু এক্সেলাৰেশ্যন এই দুটাক একেলগে নিউটন বুলিও কোৱা হয় force is equal to mass into acceleration. Next 18 point হৈছে potential energy মানে যেটো ৰৈ থাকে আৰু যেটো গতিশীল এনাৰ্জি হেতু কোৱা হয় কাইনেটিক এনাৰ্জিৰ যেটো ফৰ্মুলা আছে হেতু হৈছে half of mv square potential energy যেটো ফৰ্মুলা হেতু হৈছে mg into h mgh মানে mass into acceleration due to gravity into height h for height এতিয়া এটা সৰু বল্ট এটা যদি সৰু এটা বল্ট সেই বল্টটো যদি এনে মাছটো তাৰ কম কিন্তু ই যদি বহুত হাইটৰ পৰা পৰে ই মূৰত পৰিলে মূৰো ফাটিব পাৰিব কাৰণ তাৰ যেটো এনাৰ্জি বাঢ়ি যাব কাৰণ ইয়াৰ লগত তাৰ যেটো হাইট হৈ যাব হেতু ইনটু হৈ যায় তাৰ মাছটো আছেই কিন্তু তাৰ মাছটো কম হ'ব পাৰে কিন্তু তাৰ লগত এক্সেলাৰেশ্যন ডিউ টু গ্ৰেভিটি 9.81 ইনটু তাৰ হাইট যিমান ওপৰৰ পৰা পৰিব হিমান তাৰ লগত তাৰ হাইটটো মাল্টিপ্লাই হৈ যাব সেইকাৰণে তাৰ এনাৰ্জিটো বাঢ়ি যাব এটো হৈছে পটেনশিয়াল এনাৰ্জি ইয়াত অপচন হ'ব ওৱাটাৰ ইন এন ওভাৰহেড ট্যাঙ্ক মানে যেটো বস্তু ওপৰত ৰাখিছে এটা হাইটৰ আছে মানে ওৱাটাৰ ইন এন ওভাৰহেড ট্যাঙ্ক নেক্সট কৈছে মেকানিক্যাল এফিচিয়েন্সি ইজ দা আউটপুট পাৱাৰ বাই ইনপুট পাৱাৰ সদায় ইনপুট পাৱাৰটো বেছি হয় এজ কম্পেয়াৰ টু আউটপুট পাৱাৰ ইন প্ৰ্যাকটিক্যালি কেতিয়াও মেকানিক্যাল এফিচিয়েন্সি 100% নহয় বাট ইন থিওৰিটিক্যালি আমি 100% ধৰা হয় তাক কোৱা হয় কাৰ্নট ইঞ্জিনত 100% মেকানিক্যাল এফিচিয়েন্সি বুলি ধৰা হয় 100% মানে কি যে ইনপুট পাৱাৰ ইজ ইকুৱেল টু আউটপুট পাৱাৰ ইনপুট পাৱাৰ দুটা ইকুৱেল হ'ব লাগিব তেতিয়াহে ডিভাইড কৰিলে 1 হ'ব আৰু মেকানিক্যাল এফিচিয়েন্সি 1 মানে হৈছে 100% আৰু এটো ইন প্ৰ্যাকটিক্যাল কেতিয়াও ইকুৱেল নহয় কাৰণ অলপমান এনাৰ্জি লছ হয় আমি যেটো পাৱাৰ ইনপুটত দিও হেতুৱে আউটপুটত নাপাও তাতকৈ অলপ কম পাও একাৰণে সদায় ইনপুট পাৱাৰটো বেছি থাকে কিন্তু ইন থিওৰিটিক্যালি কিছুমান ক্যালকুলেশনৰ কাৰণে কেতিয়াবা 100% ধৰা হয় আৰু হেতু কাৰ্নট ইঞ্জিনৰ কাৰণে ধৰা হয় নেক্সট কৈছে মাছ ইজ দা কোৱান্টিটি অফ মেটাৰ দ্যাট কন্টেইন ইন এ বডি মানে যেটো মানে এটা বডিত যিমানখিনি মানে কোৱান্টিটি মেটাৰৰ যিমান কোৱান্টিটি থাকে হেতুকে মাছ বুলি কয় আৰু মাছটো এটা স্কেলাৰ আৰু ভেক্টৰৰ মাজত ডিফাৰেন্স এটোৱে স্কেলাৰ যেটো কোনো ডাইৰেকশন নাথাকে আৰু ভেক্টৰ কোৱান্টিটি হৈছে যাৰ ডাইৰেকশন প্লাস ম্যাগনিটিউড থাকিব weight is a vector mass to আকৌ scalar কিন্তু weight is a vector কাৰণ weight মানে হৈছে mass into acceleration due to gravity তো ইয়াৰ এটা ডাইৰেকশন আছে হেতু কাৰণে weight is a vector quantity next pound in fps system pound to weight ক বুজায় হেতু fps system মানে foot pound and second next 23 to কৈছে unit of acceleration acceleration unit to হৈছে meter per second square মানে distance by time square time or unit is a second so meter per second square distance by time square আৰু velocity unit is a meter per second মানে distance by time এটো মই যেটো কৈছো meter per second এটো mks by SI unit mks cgs ত ক'বলৈ গ'লে হেতু হ'ব centimeter by second আৰু যদি fps ত হয় তেতিয়ালে velocity unit টো হ'ব foot কাৰণ distance এটো foot বা feet 1 হলে foot হয় 1 তকৈ যদি বেছি তেতিয়ালে feet বুলি কয় feet by second আৰু cgs ত centimeter by second and next 25th to কৈছে displacement is a vector quantity অৰ্থাৎ displacement or vector quantity কাৰণ distance is a scalar হ'ব পাৰে but displacement is vector because displacement ৰ এটা direction আছে আৰু তাৰ এটা magnitude আছে displacement হৈছে the shortest distance between the starting and ending point যেনেকৈ মই বলে এটো এটা a point এৰ পৰা b লে গলো b ৰ পৰা c লে গলো c ৰ পৰা d লে গলো লাষ্ট মই d লে গৈছো কিন্তু যেটো a point ৰ পৰা যেটো d point এই যেটো shortest distance straight যেটো distance from initial point to ending point হে যেটো shortest distance হেতুকে কোৱা হয় displacement এটো হৈছে displacement আৰু displacement টো এটা vector quantity কাৰণ ইয়াৰ এটা
ডিৰেকশ্যন আছে প্লাছ ইয়াৰ এটা মেগনিটিউডো আছে চ' ফ্ৰেণ্ডছ আজিলৈ ইমানেই আকৌ আমি নেক্সট আকৌ এটা নতুন পেপাৰৰ সৈতে লগ পাম নেক্সট ভিডিঅ'ত লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব থেংকছ ফৰ ৱাচিং